মানে 2020 21 বৰ্ষ ছাত্ৰ একতা সভা সাধাৰণ নিৰ্বাচনত গটিকে জুনটো পদত উঠিছে আপোনালোকে সহায় সহযোগিতা কৰিব বুলি আশা ৰাখিলোঁ বন্ধুসকল আজি গম পাইছে ইলেকশ্যন হবলৈ গৈ আছে আৰু মই সহকাৰী সাধাৰণ সম্পাদিকাৰ পদত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছোঁ গতিকে আজি দিনটো যিখিনি হয় কেনেকুৱা ধৰণৰ পৰিৱেশ তথা ইলেকশ্যনৰ দিনটোত কেনেকুৱা ধৰণৰ পৰিস্থিতি হয় আপোনালোকক যিমান পাৰোঁ সিমানকৈ দেখুৱাবলৈ চেষ্টা কৰিম ধন্যবাদ নমস্কাৰ মই সমীৰ কলিতা আলোচনী সম্পাদক হৈ উঠিছোঁ আছোঁ হয় পালে ভাল পাম আৰু সকলোকে ৰাতিপুৱা মৰ্ণিঙৰ শুভকামনা জনাইছোঁ গুড মৰ্ণিং জি এছ নমস্কাৰ চাইনি আছোৱা মই নন্দনা শইকীয়া মহাবিদ্যালয় ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচনত সাধাৰণ সম্পাদকৰ পদত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছোঁ থেংক ইউ এয়া হৈছে ৰাতিপুৱাৰ পৰিৱেশটো ইলেকশ্যনৰ আগমুহূৰ্তত এতিয়ালৈকে ভোট দিয়া নাই দিব অকণমান পিছতে মোৰ লগত আছে জানমণি প্ৰণামিকাৰ লগত এতিয়া কিবা এটা ক'ব নাই কোৱা মানে কি হয় আমাৰ এই উঠিছে কি উঠিছে এজি এছ ন ভালে কুশলে যাওক দিনটো জয় বিজয় সকলো থাকে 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 এইটো নহয় যে জয়ী হ'ব লাগিব কৰাকৈ যে আগবাঢ়ি আহিছা সকাৰে শুভেচ্ছা থাকিলে থেংক ইউ চ' মাছ ইয়া এওঁ মিউজিক ছেক্ৰেটাৰী আগৰ আৰু লাহে লাহে ষ্টুডেণ্টছ গোট খাবলৈ লৈছে ভোট দিয়া পৰ্বও আৰম্ভ হৈছে চব ইলেকশ্যনৰ পৰিস্থিতি কেনেকুৱা হৈ আছে আকাশদা আৰু এতিয়া মই গৈ আছোঁ ভোট দিবলৈ ইয়াত ভোট দিবলৈ গ'লেও মাস্ক দৰকাৰ হয় সকলোকে মাস্ক
দিয়া হৈছে। এতিয়া আমি ভোট দি আহিলোঁ, জীৱনত প্ৰথমবাৰৰ বাবে নিজেই নিজক ভোট দিছোঁ। চব বৰষুণ দিলে, ভোট দি হ'ল, কিন্তু এইফালে ডাঙৰ বৰষুণ। আমি এতিয়া ইয়াত বহি আছোঁ, এতিয়া কাউণ্টিং হৈ আছে। মোৰ লগত জাননী আছে, নাম ওলাইছে, নাম আহিছে, আৰু মোৰ অৱস্থা একেবাৰে বেয়া হৈ গ'ল। টেবলেট আনি খাব লাগিব। চলি আছে এ জি এছৰ প্ৰাৰ্থী আকৌ জাহ্নৱী নামকে আমি শুনি আছোঁ, ভাল লাগিছে। আৰু জাহ্নৱী আমাক পাৰি খাব লাগিব, জিকিলে নিশ্চয় খোৱাম। এতিয়া কাউণ্টিং হৈ আছে, ৰিজাল্টটো অকণমান দেৰিকৈ ওলাব, জিকিলে পাৰ্টি খাবলৈ ৰেডি হৈ আছোঁ। সেইফালে পাৰ্টি দিবলৈ নিশ্চয় দিম, নিশ্চয় দিম। কিন্তু মোৰ অৱস্থাটো আজি অকণমান বেয়া হৈ গ'ল, বতাহ মাৰি দিলে, বেমাৰ চব পাই গ'লগৈ মোৰ। ইলেকশ্যনৰ টেনশ্যন নহয়, এইটো একচুৱেলি মোৰ ঘৰত ভাত খাই অহা নাছিলোঁ, সেইকাৰণে টেনশ্যন চব মোক জ্বৰ নে কি বুলি কয় যে চব পাই গ'লগৈ। অকণমান টেনশ্যন এটা হয় বাৰু, টেনশ্যন এটা হয়। পৰিস্থিতি ভাল হ'বনে বেয়া হ'ব নাজানো, কিন্তু কাউণ্টিঙৰ সেই সময়ত উপনীত হৈছোঁহি, আৰু পুলিচ আহি গৈছে হিয়ৰ অ' চি। A few moments later. Namaskar, bahut khushi karon amar vlogger college or joy holo. Beje sisile no. Hey joy. Aru ki kor? Aru bhal bhal kam kori ja college khonot hoy. Aru bhale bhale je bhal kam dikhe dile. To bhale thako. Thank you re. College khonle bhal bhal kam kori ja. Yeah, bahut bahut dhanyabad. বিশেষকৈ জানমণি ধন্যবাদ দিম, তোমাকো বহুত বহুত ধন্যবাদ, গোটেই দিনটো মোৰ লগত আছা। প্ৰণামিকা, তোমালৈ বহুত বহুত শুভেচ্ছা থাকিলে, ভাল ভাল কাম কৰি যা কলেজখনক লৈ। ইমান ভয় খাই আছিলে, তাই বেছি ভয় খাই আছিলে, কোনে জিকিলে? প্ৰিয়া, থেংক ইউ। বহুত ভাল লাগিছে, আমি সকলো জিকিছোঁ, গতিকে তুমি ভোট দি সহায় কৰিছে, গতিকে সকলোকে ধন্যবাদ, সকলোকে ধন্যবাদ, সকলোৱে ভোট দি সহায় কৰাৰ বাবে, আৰু কলেজৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, ধন্যবাদ। কলেজৰ কাম কৰি যাম, ধন্যবাদ। শব্দই নাই, বহুত ভাল লাগিলে। অৱশেষত আমাৰেই জয় হয়, আৰু এনেদৰেই আমি জয়ী হোৱাৰ পাছত সকলোৱে শিক্ষাগুৰুৰ ওচৰত আশীৰ্বাদ লওঁ, আৰু আছুৰ প্ৰাৰ্থী জয়ী হ'বলৈ সক্ষম হয়। আৰু এয়া জি এছ চানি ৰাজখোৱা। Long live! Long live! Long live! Long live! Long live! Long live! Long live!